চকু বহল হৈছে আৰক্ষী আয়ুক্ত দিগন্ত বৰাৰ দুই দালালৰ সম্পত্তিৰ পাহাৰ দেখি চকু বহল হৈছে আৰক্ষী আয়ুক্ত গৰাকীৰ আপোনালোকে ভাবি আচৰিত হ'ব যে নিতুল দাসৰ ইণ্টাৰগেশ্যনত আমি যি গম পালোঁ বা তেওঁৰ ঘৰৰ পৰা যিখিনি আমি কাগজ পত্ৰ চিজ কৰিছোঁ তাৰ পৰা এটা কথা দেখা গৈছে যে তেওঁ চাকৰি জইন কৰিছিলে 2008ত কনিষ্ঠ সহায়ক হিচাপে 2013 চনত গুৱাহাটী আহিছিলে গুৱাহাটীত পষ্টিং হৈছে আৰু 13 চনৰ পিছত আজিলৈকে এই 10 বছৰত তেওঁ যিখিনি বৰ্তমান আমাৰ হাতত পৰা যিখিনি ডকুমেণ্ট তাৰ পৰা দেখা গৈছে যে 6 কোটিতকৈ বেছি টকাৰ সম্পত্তিত তেওঁ ইনভেষ্ট কৰিছে এজন কনিষ্ঠ সহায়কে ইমানখিনি টকা পালে ক'ৰ পৰা তাৰমানে এই জালিয়াতি চক্ৰটো কিমান ভয়ংকৰ আৰু কিমান বিয়পি পৰিছে মূলতঃ এই দুই দালাল জড়িত আছে গুৱাহাটীৰ মাটিৰ লেনদেনৰ পৰ্বত দীৰ্ঘদিনে চলাই আহিছিল এটা কুখ্যাত বেহা অৰ্থাৎ আপোনাৰ মোৰ বা নিৰ্দিষ্ট সেই গৰাকীৰ নিশাটোৰ ভিতৰত সলনি হয় মাটিৰ নামজাৰি আৰু সেই চক্ৰটোৱে নিশাৰ অন্ধকাৰতে তেখেতসকলে অইন ব্যক্তিৰ নামত কৰি দিয়ে মাটিৰ নামজাৰি আৰু তেনেদৰে সংগ্ৰহ কৰি আহিছে নিতৌ লাখ লাখ কোটি কোটি টকা একমাত্ৰ এয়া সম্ভৱ হৈ উঠিছিল চৰকাৰী বিষয়া কৰ্মচাৰীৰ সহযোগ ফলস্বৰূপে আৰু যি সহযোগ কৰা সেই উপপঞ্জীয়ক ইতিমধ্যেই জালত পৰিছে আৰক্ষীৰ নিতুল দাস নামৰ এইগৰাকী উপপঞ্জীয়কে দীৰ্ঘদিনে চলাই আহিছিল বেহা অৱশ্যে কেতিয়াৰ পৰা চলাই আহিছিল এই বেহা তাৰ কোনো সঠিক উত্তৰ নাই সমান্তৰালভাৱে তাপস চৌধুৰী নামৰ দালালটোও জড়িত এই মাটি নামজাৰি পৰ্বত বশিষ্ঠ আৰক্ষীত ৰুজু হোৱা এটা গোচৰৰ পিছতে পহলৈ আহিছে এই সমগ্ৰ তথ্য পূৰ্বৰ গৰাকীৰ নামত থকা মাটি 1992 চনতে সলনি কৰিছিল এই দুই দালালে আৰু যাৰ ফলস্বৰূপে নতুন গৰাকীৰ নাম অহাৰ পিছতে হতবাক হৈ পৰিছিল পৰিয়ালটোৱে অচৰ চাপিছিল আৰক্ষীৰ আৰু তাৰ পিছতে আৰম্ভ হৈছিল এই অভিযান এই সমগ্ৰ চক্ৰ পৰ্বটোত তেওঁলোকে ব্যৱহাৰ কৰিছিল কেইটামান বিশেষ ব্যৱস্থা এটা আছিলে উত্তৰাধিকাৰী অৰ্থাৎ উত্তৰাধিকাৰী যদি দুৰ্বল হয় তেনে পৰিয়ালৰ ক্ষেত্ৰত তেখেতসকলে অতি সহজে আন ব্যক্তিৰ নামত মাটিৰ নামজাৰি কৰিছিল বিপৰীতে গুৱা চেলডিত প্ৰস্তুত কৰিও এক নতুন ধাৰাৰ সৃষ্টি কৰিছিল অৰ্থাৎ যি সময়ত কম্পিউটাৰ ব্যৱহাৰ হোৱা নাছিল 1998 চন তাৰ পূৰ্বৰ কিছুমান চেলডিত প্ৰস্তুত কৰি সেই ধৰণেও গৰাকীৰ নাম সলনি কৰিছিল মাটি নামজাৰিৰ ক্ষেত্ৰত অন্যতম মাধ্যম হিচাপে লৈছিল তেখেতসকলে কমিছন অৰ্থাৎ সেই কমিছনৰ ব্যৱস্থাৰ জৰিয়তেও সলনি কৰিছিল গৰাকীৰ নাম এনে বহু ব্যৱস্থা পদ্ধতি অৱলম্বন কৰি এই বৃহৎ চক্ৰটোৱে দীৰ্ঘদিনে চলাই আহিছিল লুণ্ঠন উল্লেখ কৰিব পাৰি যে এই চক্ৰটোৰ লগত ইতিমধ্যে আৰক্ষীয়ে সন্দেহ কৰিছে যে ৰাজচক্ৰ বিষয়াৰ কাৰ্যালয়ৰ লগতে সমান্তৰালভাৱে অধিবক্তাও জড়িত আছে এতিয়া আৰক্ষীয়ে ভুক্তভোগী তথা সৰ্বসাধাৰণ ৰাইজলৈ জনাইছে এক বিশেষ আহ্বান যদি শেহতীয়াকৈ তেওঁলোকৰ পৰিয়ালত এই ধৰণৰ ঘটনা সংঘটিত হৈছে তেতিয়াহ'লে অচিৰেই ওচৰৰ থানাখনৰ সৈতে যোগাযোগ স্থাপন কৰক পূৰ্বে কোনোদিনে আচলতে কল্পনা নকৰা এই ঘটনা পোহৰলৈ অহাৰ পিছতে এতিয়া তবত মানিছে তদন্তকাৰী আৰক্ষীয়েও দীৰ্ঘদিনে চলাই অহা এই ব্যৱস্থাৰ বিৰুদ্ধে এতিয়া মহানগৰ আৰক্ষীয়ে কিদৰে যুঁজ আৰম্ভ কৰিব সেয়াও হৈ পৰিছে এক ডাঙৰ বিষয় যি 2-3গৰাকী এই মুহূৰ্তলৈকে গ্ৰেপ্তাৰ হৈছে সেয়াই শেষ নহয় আৰক্ষীৰ সন্দেহ এই চক্ৰৰ তালিকা হ'ব দীঘলীয়া ইণ্টাৰগেশ্যনত যিখিনি আমাৰ সন্মুখলৈ আহিছে এনেকুৱা বহুকেইটা চক্ৰ উপপঞ্জীয়কৰ কাৰ্যালয়ত বৰ্তমান সক্ৰিয় হৈ আছে যাৰ তথ্য পুলিচৰ হাতত বৰ্তমান পৰিছে এয়া মাথোন অভিযানৰ এক আৰম্ভণি বুলিহে মন্তব্য কৰে মহানগৰ আৰক্ষী আয়ুক্তগৰাকীয়ে